হোলির আনন্দত মতলিয়া কঙ্গনা রানাওয়াত হিমাচলের মান্ডিত বাসগৃহতে খেলিলে হোলি। এইবার মান্ডি সমষ্টির পরায় নির্বাচন প্রতিদ্বন্দ্বিতা করব কঙ্গনা রানাওয়াতে। দেওবারে বিজেপিয়ে ঘোষণা করা পঞ্চমখন তালিকাত নাম ঘোষণা হয়েছিল কঙ্গনা রানাওয়াত। এফালে টিকট লাভ করেছে বিজেপি আর আনফালে হোলির আনন্দ। মান্ডির বাসগৃহত হোলি উদযাপন করেছে বিজেপির কর্মকর্তা সকলে অংশগ্রহণ করেছে এই হোলি উৎসবত। शुभकामनाएं होली की। और ये मेरा सौभाग्य है, देखिए ये मेरी जन्मभूमि है और मेरी जन्मभूमि ने मुझे वापस बुलाया है, मेरे अपनों ने, मेरे लोगों ने मुझे वापस बुलाया है और मैं उनकी, अगर मुझे चुनेंगे मैं उनकी सेवा में तत्पर रहूंगी, इसमें कोई दो राय नहीं है। मैं एकदम भाव विभोर हूँ, आप समझ सकते हैं कि मेरे लिए और मेरे परिवार के लिए कितना भावनात्मक ये दिन है। हमारे जो राष्ट्र प्रेसिडेंट हैं जेपी नड्डा जी, जो कि हमारे हिमाचल से ही हैं, उनका मैं दिल से आभार व्यक्त करती हूं। अनुराग ठाकुर जी ने भी मेरा बहुत सहयोग दिया है। हमारे जो एक्स सीएम हैं जयराम ठाकुर जी, वो भी मुझे मेरा बहुत अच्छा मार्गदर्शन करते हैं। हमारे जो होम मिनिस्टर जी हैं अमित जी, वो मेरा बहुत अच्छा मार्गदर्शन करते हैं, मैं उनकी सदैव आभारी हूँ। और हमारे यशस्वी प्रधानमंत्री जो हैं, उनकी कृपा है हम पर, जो आज हमें ये इतनी बड़ी रिस्पॉन्सिबिलिटी जो मिली है, तो हम सबका धन्यवाद करते हैं। রাজ্যত বলিছে নির্বাচনী গরম বতাহ। রাজনৈতিক দল সমূহ নির্বাচনী প্রচারত ব্যস্ত হওয়ার সময়তে ভোটার রাইজক সজাগ করবলে তৎপর জিলা প্রশাসন তথা নির্বাচন আয়োগ। ব্যতিক্রম নহয় শিবসাগর জিলা প্রশাসন, ভোটারের মাজত সজাগতা বৃদ্ধির লক্ষ্যে শিক্ষার্থীর মাজত অনুষ্ঠিত করলে আলপনা প্রতিযোগিতা। ভোটারক সজাগ করার উদ্দেশ্যে ব্র্যান্ড ক্যাম্পেইনার হিসাবে নিয়োগ করা হয়েছে জনপ্রিয় কণ্ঠশিল্পী দীপলীনা ডেকা। নবপ্রজন্মক নিজের ভোটাধিকার সাব্যস্ত করবলে আহ্বান কণ্ঠশিল্পীগুলির। ফাকুয়ার আনন্দ উৎসাহর মাজতে ভোটারের মাজত সজাগতা বৃদ্ধিত এতিয়া ব্যস্ত দীপলীনা। শিবসাগরের পর আমার সাংবাদিক প্রদীপ গগৈর প্রতিবেদন আগবঢ়াইছো। পরিবেশ দেখ এই সকল নবপ্রজন্মর ভোটার যখন প্রথমবার বহুতে ভোট দিব আর সেই ভোটদাতা সকলক বিভিন্ন প্রকারে যাতে ভোট দিবলে যায় সজাগতা বৃদ্ধির প্রয়াস করা হয়েছে। দীপলীনা ডেকা আছে, বিহুর সমান্তরাল প্রস্তুতি চলিছে নির্বাচনের, কি ধরনের আপনি কি কি কার্যসূচী ইয়াত উপস্থিত? নমস্কার, আসলতে আপনার কথাখিনি শুনে বিরাট ভাল লাগিল। আপনি গোটেখিনি কথা বড় ডিটেইলসত কৈছে, যিখিনি আসলে রাইজে জানিব লাগে। আজি বর্তমান উপস্থিত আছো শিবসাগরত আর যে আপনি কলে আজি এটা বড় বেলেগ ধরনের পরিবেশ হয়েছে। আপনি করার নিচিনা এইবার আসলে বিহু হোক বা ইলেকশন নির্বাচনের গোটেখিনি একলগে পরিছে, গতি অকনমান বিশেষ হব এবার গোটে পরিবেশ। আর আজি মূর খুব ভাল লাগিছে যে নির্বাচন ইলেকশন কমিশনের ফলপরা শিবসাগর ডিস্ট্রিক্টর বাবে, শিবসাগর জেলার বাবে মোক তেওঁলোকে মনোনীত করেছে ক্যাম্পেইনার হিসাবে। আর বিভিন্ন জেলার বেলেগ বেলেগ ধরনের মাস্কট লওয়া হয়েছে, কিন্তু ইয়াতে এবার বিএলও অর্থাৎ বুথ লেভেল অফিসার সিম্বলাইজ করে মাস্কট হিসাবে আমি ইয়াতে প্রস্তুত করি। তেনেকে আসলে আমি গোটেই ভিডিও এটা আমি আজি প্রস্তুত করবলে আমি সকলে সাজু হয়ে আছো। আহ্বান জানাব, আহ্বান জানাতো এইটাই জানাম। সকলে জানে আমার সময়ের বহুত বেশি অ্যাওয়ারনেস নাছিলে, আজিকালি ইয়াতে থাকা বহুতো ছাত্র ছাত্রী এইবার প্রথমবার ভোটদান করব, গতি এইবার সকলে গম পাইছে। মই নতুনকে কোবলগিয়া একো নাই, তথাপি আকবার কম যে শক্তিশালী গণতন্ত্রর বাবে আমি যি আমার অধিকার, আমার অধিকার আর দায়িত্ব ভোটদান করা, আমি সকলে নাগরিক হিসাবে আমি ভোটদান করবলে আগ্রহী আহিব লাগে। সেইখিনি কথাই আসলে আজি সজায় পড়া আমি সকলে গোট খাইছো, যাতে অসমবাসী রাইজক শিবসাগর জেলার যিমান কেটা যিমান খিনি ভোটার্স আছে সকলকে আহ্বান জানাবলে। তোমালকে ভোট দিবলৈ হাজু না? হাজু হাজু। কেনেবা লাগিছে এই পরিবেশ পাই? আজি খুব ভাল লাগিছে। ভাল পাইছে? এবা প্রথম দিবা নাকি? হ্যাঁ প্রথম দিবা। প্রথম দিবা? কত দিবা? দিবাগে তুমি শিবসাগর এই ধরনের রাজনৈতিক দল সমূহের উপরও ইয়াত প্রশাসন তথা নির্বাচন আয়োগেও নবপ্রজন্ম ভোটার সচেতন করেছে, সচেতন প্রদান করেছে যাতে ভোট দিবলৈ সকলে ভোটাধিকার যাতে সাব্যস্ত করে অহা 19 এপ্রিল, তার এই ধরনের চলা হয়েছে প্রস্তুতি।
আবিরৰ ৰঙত ৰঙীন হৈ পৰিছে সমগ্ৰ দেশবাসী মাজুলীৰ পৰা মথুৰালৈ হোলীৰ একেই পাৰভঙা উৎসাহ আকাশে বতাহে উৰিছে নানাৰঙী আবিৰ ভাহি আহিছে হোলী গীতৰ লহৰ আবিৰৰ ৰঙে যেন এদিনৰ বাবে পাহৰাই পেলালে সকলো দুখ ভাগৰ ইজনে সিজনক আবিৰ সানি দিলে হোলীৰ শুভেচ্ছা আবিৰৰ ৰঙত এনেদৰে ৰঙীন হৈ পৰিছে সমগ্ৰ দেশবাসী ব্যতিক্ৰম নহয় আমাৰ ৰাজ্য মাজুলীৰ পৰা মথুৰালৈ হোলীৰ একেই পাৰ ভঙা উৎসাহ আকাশে বতাহে উৰিছে নানাৰঙী আবিৰ আমি কেইবাটাও প্ৰান্তৰ পৰিৱেশ দেখুৱাইছোঁ বৰপেটা সত্ৰৰ পৰিৱেশ বটদ্ৰৱাৰ পৰিৱেশ গুৱাহাটী মহানগৰীৰ ফাঁচী বজাৰৰ পৰিৱেশ বিৰ ডি বাটপোৱা পৰিৱেশ সকলোতে সকলোৱে একতাৰ দোলেৰে বান্ধ খায় হোলীৰ আনন্দত মতলীয়া হৈছে আবিৰৰ ৰঙত একাকাৰ হৈ পৰিছে সকলোৰে মন প্ৰাণ বৰপেটা সত্ৰত হোলী গীতে আন এক মাত্ৰা প্ৰদান কৰিছে দৌল উৎসৱত কাৰণ বৰপেটাৰ দৌল মানে হোলী গীতৰ লহৰ বৰপেটাৰ প্ৰাণৰ উৎসৱ ফল্গোৎসৱত উবুৰি খাই পৰিছে বৰপেটাৰ ৰাইজ কেৱল বৰপেটাই নহয় অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বিৰ ডি বাটপোৱা পৰিৱেশ বৰপেটাত ভক্তিপ্ৰাণ ৰাইজৰ ব্যাপক সমাগম ঐনবেলিৰ দৰে এইবেলিও বৰপেটা সত্ৰত ইফালে মথুৰাতো একেই পৰিৱেশ হোলী মানে মথুৰাৰ যি পৰিৱেশ সেই পৰিৱেশে সকলোকে আকৰ্ষিত কৰে নানাৰঙী আবিৰৰ ৰঙত একাকাৰ হৈ পৰিছে মথুৰাৰ আকাশ বতাহ চৌদিশে চিনি নোপোৱা এটা পৰিৱেশ চৌদিশে কেৱল আবিৰৰ মায়াময় পৰিৱেশ ইজনে সিজনক ৰং ছটিয়াই হোলীৰ শুভেচ্ছা জ্ঞাপন কৰিছে এয়া মথুৰাৰ পৰিৱেশ ভক্তিৰসত গদগদ হৈ পৰিল কৃষ্ণ বন্দনাৰে বিধৌত হৈ পৰিল মথুৰা পৰৱৰ্তী খবৰ হাইলাকান্দি কংগ্ৰেছত অব্যাহত আছে প্ৰাৰ্থীৰ বিৰুদ্ধে দলীয় কৰ্মীৰ ক্ষোভ আজি পুনৰ হাইলাকান্দি কংগ্ৰেছ ভৱনত বিক্ষোভ দলীয় কৰ্মীৰ দলীয় প্ৰাৰ্থী হাফিজ ৰচিদ আহমদ চৌধুৰীৰ পুত্তলিকা দাহ কৰি প্ৰতিবাদ কংগ্ৰেছ কৰ্মীৰ জিলা যুৱ কংগ্ৰেছ সভাপতি শ্বহীদুল ইছলামৰ নেতৃত্বত বিক্ষোভ কংগ্ৰেছ কৰ্মীৰ কৰিমগঞ্জ সমষ্টিৰ দলীয় প্ৰাৰ্থী হাফিজ ৰচিদ আহমদ চৌধুৰীয়ে দলৰ সাধাৰণ কৰ্মীক গুৰুত্ব নিদিয়াৰ অভিযোগ ইয়াৰ পূৰ্বেও হাইলাকান্দিত হাফিজ ৰচিদৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিল কংগ্ৰেছ কৰ্মীসকলে মঙলবাৰে মনোনয়ন পত্ৰ দাখিল কৰিব ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে ৰাজ্যবাসীক ফাকুৱাৰ শুভেচ্ছা জনাই সৰ্বানন্দ সোণোৱালে জনালে মনোনয়ন পত্ৰ দাখিলৰ সবিশেষ মনোনয়ন পত্ৰ দাখিল কৰাৰ সময়ত সৰ্বানন্দ সোণোৱালক সংগ দিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগতে আন কেইবাগৰাকীও জ্যেষ্ঠ বিজেপি নেতাই মৃতদেহ উদ্ধাৰক লৈ গোৱালপাৰাৰ লক্ষীপুৰত চাঞ্চল্য লক্ষীপুৰৰ শিমলুবাৰী পথাৰত উদ্ধাৰ মৃতদেহ মৃত লোকজনক চিনাক্ত কৰিছে স্থানীয় লোকে লোকজনৰ নাম কবাদ আলী 60 বছৰীয়া কবাদ আলীক দেওবাৰে নিশা ঘৰৰ পৰা অপহৰণ কৰি দুৰ্বৃত্তই হত্যা কৰাৰ সন্দেহ স্থানীয় লোকৰ ইতিমধ্যে কবাদ আলীৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষালৈ প্ৰেৰণ কৰি লক্ষীপুৰ আৰক্ষীয়ে চলাইছে হত্যাকাণ্ডৰ তদন্ত হৈছে যে আমি হত্যা সন্ত্ৰাসৰ বিৰুদ্ধে এই হত্যা সন্ত্ৰাস বা এটা জঘন্য কাম ইয়াৰ নিচিনা অপৰাধ আৰু নাই এক অপৰাধৰ বুলি কৈছে কিবা অপৰাধ কৰিছে তাক আইনমতে শাস্তি দিয়া হওক কিন্তু হত্যা কৰাটো কেতিয়াও আমি সমৰ্থন নকৰোঁ ইয়াক আমি তীব্ৰ গৰিহণা দিছোঁ ৰমজানৰ পিছত সলনি হ'ব পাৰে বিজেপিৰ সমীকৰণ এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ
কাইলৈ প্ৰদান বৰুৱা আৰু সৰ্বানন্দ সোণোৱালে দাখিল কৰিব মনোনয়ন পত্ৰ। প্ৰদান বৰুৱা সৰ্বানন্দ সোণোৱালক সংগ দিব মুখ্যমন্ত্ৰীয়ে। 27 মাৰ্চত তপন গগৈৰ মনোনয়ন পত্ৰ দাখিলৰ সময়তো উপস্থিত থাকিব মুখ্যমন্ত্ৰী। ৰঞ্জিত দত্তৰ মনোনয়ন দাখিলৰ সময়ত সংগ দিব সভাপতি ভৱেশ কলিতাই। আজিয়েই ৰঞ্জিত দত্তক সাক্ষাৎ কৰি শুভেচ্ছা জনাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কালি নামাংকন আছে, মই প্ৰদান বৰুৱা ডাঙৰীয়াৰ মনোনয়ন পত্ৰত অংশগ্ৰহণ কৰিম। তাৰপিছত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ মনোনয়ন পত্ৰত অংশগ্ৰহণ কৰিম। পৰহি দিনাখন কামাখ্যা প্ৰসাদ তাছা আৰু তপন গগৈ মনোনয়নত অংশগ্ৰহণ কৰিম। ৰঞ্জিত দত্তৰ মনোনয়নত আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া থাকিব। মই আজি গধূলিয়ে ৰঞ্জিত দত্তৰ বাসভৱনলৈ গৈ তেখেতক আগতীয়াকৈ শুভেচ্ছা জনাম। যদি ৰমজানৰ পিছত কিবা পৰিৱৰ্তন হয়, ঈদৰ পিছত মই নাজানো, কিন্তু আজিৰ দিনলৈকে কংগ্ৰেছ শূন্য। আৰু অৱশ্যে ধুবুৰীত প্ৰতিদ্বন্দ্বিতা আছে, কিন্তু 13খন আসনত আজিৰ দিনলৈকে কংগ্ৰেছ নাই। ইলেকশ্যনলৈকে সময়ো আছে, গতিকে আগতীয়া অনুমান এতিয়া নকৰোঁ, কেইটামান দিন যাওক আৰু। দিল্লীৰ আপ চৰকাৰক সহায় কৰিছিল খালিস্তানী উগ্ৰপন্থীয়ে। আপৰ নেতা তথা দিল্লীৰ মুখ্যমন্ত্ৰী খালিস্তানী সন্ত্ৰাসবাদীয়ে যোগান ধৰিছিল প্ৰায় 134 কোটিতকৈ অধিক টকা। এই বিস্ফোৰক দাবী কৰিছে খালিস্তানী নেতা গুৰপনৱন্ত সিং পান্নুৱে। 2014 চনৰ পৰা 2022 চনৰ ভিতৰত বিচ্ছিন্নতাবাদী সংগঠনটোৱে তেওঁলোকৰ এজন সতীৰ্থৰ মুক্তিৰ বিনিময়ৰ লগতে কেইবাটাও চৰ্তত দিল্লীৰ আপ চৰকাৰক আগবঢ়াইছিল এই বিশাল পৰিমাণৰ ধনৰাশি। ছ'চিয়েল মিডিয়াযোগে প্ৰেৰণ কৰা এটা ভিডিঅ'ত গুৰপনৱন্ত সিং পান্নুৱে এই বিস্ফোৰক মন্তব্য কৰিছে। কেজৰিৱালে ধনৰ বিনিময়ত দেৱিন্দৰ পাল সিং ভুল্লাৰক মুকলি কৰি দিয়াৰ প্ৰস্তাৱ দিছিল বিচ্ছিন্নতাবাদী শিখ সংগঠনটোক। 1993 চনৰ পৰা দেৱিন্দৰ পাল সিং ভুল্লাৰ বন্দী হৈ আছিল দিল্লীৰ বোমা বিস্ফোৰণৰ এটা গোচৰত। পন্নুনে দাবী কৰা অনুসৰি আপক সন্ত্ৰাসবাদী সংগঠনটোৱে প্ৰায় 133.54 কোটি টকাৰ যোগান ধৰিছিল। ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা এই ভিডিঅ'ই এতিয়া তোলপাৰ লগাইছে সমগ্ৰ দেশ। কাৰাগাৰত থকা অৱস্থাতে কেজৰিৱালৰ বিৰুদ্ধে অনা এই অভিযোগে আগন্তুক লোকসভা নিৰ্বাচনত আপ দলৰ প্ৰাৰ্থীসকলৰ ক্ষেত্ৰত প্ৰভাৱ পেলোৱাটো নিশ্চিত হৈ পৰিছে। নুমলীগড়ৰ মৰঙীত প্ৰচণ্ড ধুমুহা, শিলাবৃষ্টি। প্ৰচণ্ড ধুমুহাত বকিয়াল, ৰজা আলী, সুন্দৰপুৰ, ফুলবাৰীকে ধৰি বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতি সাধন। ধুমুহাত ভাঙিল বহু লোকৰ বাসগৃহ, ৰাজপথত বাগৰি পৰিল প্ৰকাণ্ড প্ৰকাণ্ড গছ। অঞ্চলটোত সম্পূৰ্ণৰূপে ব্যাহত বিদ্যুৎ যোগান। ইতিমধ্যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে আগন্তুক 24 ঘণ্টাৰ পৰা 48 ঘণ্টালৈ বতৰ ডাৱৰীয়া হ'ব, বতৰে কাল ৰূপ ধাৰণ কৰিব ঠায়ে ঠায়ে। এয়া নুমলীগড়ৰ পৰিৱেশ আমি দেখুৱাইছোঁ। প্ৰচণ্ড ধুমুহা, শিলাবৃষ্টি, ধূলিৰ ধুমুহা আহিব বুলি আগজাননী জাৰি কৰা হৈছে। ঠায়ে ঠায়ে প্ৰবল শিলাবৃষ্টি হ'ব বুলি কোৱা হৈছে। আৰু এয়া নুমলীগড়ত শিলাবৃষ্টিৰ প্ৰভাৱ। প্ৰচণ্ড বৰষুণত বকিয়াল, ৰজা আলী, সুন্দৰপুৰ, ফুলবাৰীকে ধৰি বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতি সাধন হৈছে। ধুমুহাত বহু লোকৰ বাসগৃহ ভাঙি তছনছ হৈছে, ৰাজপথত বাগৰি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ, অঞ্চলটোত সম্পূৰ্ণৰূপে ব্যাহত বিদ্যুৎ যোগান। নগাঁও বিশ্ববিদ্যালয়ৰ সন্মুখত বৃহৎ পৰিমাণৰ হেৰইন জব্দ। 37টা চাবোনৰ বাকচত সৰবৰাহ কৰা হৈছিল হেৰইনখিনি। জব্দ কৰা হেৰইনখিনিৰ মূল্য প্ৰায় 60 লাখ টকা। নগাঁও সদৰ OC পাৰ্থপ্ৰতিম সিংকনৰ নেতৃত্বত চলিছিল অভিযান। এখন চুইফ্ট ডিজায়াৰ বাহনত আনিছিল হেৰইনখিনি। যুৱ ব্যৱসায়ীৰ হত্যাক লৈ উত্তাল বোকাখাত। ৰয়েল ৰংহাঙৰ হত্যাকাণ্ডক লৈ কাৰ্বি জনগোষ্ঠীয় লোকৰ উত্তাল প্ৰতিবাদ। বোকাখাত আৰক্ষী থানা ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে কাৰ্বি জনগোষ্ঠীয় লোকে। উল্লেখযোগ্য যে থানাৰ সন্মুখতে প্ৰতিবাদকাৰী দিলে আৰক্ষীৰ বিৰুদ্ধে শ্লোগান, দোষীক কৰায়ত্ব কৰি উচিত শাস্তি প্ৰদানৰ দাবী প্ৰতিবাদকাৰীৰ। চাৰিচকীয়া বাহনৰ ভিতৰত দুৰ্বৃত্তই ডিঙি কাটি হত্যা কৰিছিল যুৱ ব্যৱসায়ী ৰয়েল ৰংহাঙক। নিজৰ বাহনেৰে বোকাখাত নগৰৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত দুৰ্বৃত্তই হত্যা কৰে যুৱ ব্যৱসায়ীজনক। নাহৰজানৰ কাকজান পথত সংঘটিত হৈছিল এই নৃশংস হত্যাকাণ্ড। আৰু ইয়াৰে সৈতে বিয়লিৰ খবৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।